মৰাণৰ খোৱাঙত মাছৰ উজান সহস্ৰাধিক লোকে কুইণ্টেলে কুইণ্টেলে ধৰিছে উজানৰ মাছ বানৰ বিভীষিকাৰ পিছত এতিয়া মৰাণৰ খোৱাঙত উঠিছে মাছৰ উজান খোৱাঙৰ কাৱৈমাৰীত কুইণ্টেলে কুইণ্টেলে ধৰিছে মাছ সহস্ৰাধিক লোকে দিনে নিশাই ব্যস্ত হৈ পৰিছে মাছ ধৰাত কাৱৈমাৰী অঞ্চলৰ এখন বিলৰ পৰা ওলাই অহা জান সদৃশ এটা নলাত এই মাছৰ উজান উঠিছে খোৱাং অঞ্চলৰ বিভিন্ন গাঁৱৰ পুৰুষ মহিলাই জাল ঘুকতি আদি লৈ তিনিদিনমানৰ পৰা নাও মাছ পুঠি কুঁহি শাল শল বৰালি আদি মাছসমূহ ধৰিছে সহস্ৰাধিক লোকৰ মাছ ধৰাৰ দৃশ্য চাবলৈ এতিয়া ঠাইডোখৰলৈ সোঁত বৈছে অগণন লোকৰ উল্লেখযোগ্য যে বুঢ়ীদিহিং নদীৰ নিচেই কাষতে আছে এই বিলখন নদীৰ পানী বাঢ়ি অহাৰ লগে লগে মাছসমূহ বিলত লাগি থাকি যায় আৰু পানী শুকাবলৈ ধৰাৰ লগে লগে মাছৰ উজান উঠিবলৈ ধৰে একোজন মাছমৰীয়াই 10,000 টকা পৰ্যন্ত মাছ বিক্ৰী কৰিছে বুলি জানিবলৈ দিয়ে আজি চাৰিদিনৰ পৰা মাছ মাৰি আছে মাছটো ৰাইজে বহুতে পাই আছে মানে আপোনাৰ কমেও পৰা ধৰি লওক আপোনাৰ নাহনি চাহনি এতিয়া ইত্যাদি কৰি প্ৰায় 3,000মান মানুহ হয় মাছ ধৰোঁতে কুইণ্টেল কুইণ্টেল হৈছে এইটো মানে আপোনাৰ হেৰি দিহিঙৰ পৰা ডিহিঙৰ পৰা সোমাইছে এতিয়া 50 জান বুলি কয় 50 জানৰ পৰা মানে পানীটো এইটো ৰাইজে খেতি কৰিবলৈ জানটো খান্দি লোৱা হয় তাৰপৰা এই পানী সোমাবলৈ জোখৰমতে খেতি কৰিবলৈ পানীটো থয় তাৰপিছতে ইয়াতে মাছবিলাক বৃদ্ধি হয় মানে মই বেছি নাই পোৱা আপোনাৰ মানে 40 কেজিমান পাইছিলোঁ মাৰি আছে মাছ কিছুমান বিক্ৰী কৰে গাঁৱৰ মানুহ আহে নিবলৈ শুকুৱাব মেলিবলৈ খোৱাং বাগানৰ পৰা মাছ ধৰিবলৈ নে চাবলৈ মাছ ধৰিবলৈ আহিছোঁ কালি ধৰিলোঁ কালি আমি পাইছিলোঁ 6.5 কেজিমান দুজন মিলাই কিমান মানুহ আহিছে মানুহ হ'ব বহুত 3,000মান হৈ যাব মাছ কেনে গম পালে মানুহে কয় আমাৰ গাঁৱে গাঁৱে মানে খবৰটো পাই যায় মাছ ধৰিব লাগে ৰাইজ বাকীয়ে খবৰো কৈ দিয়ে।